প্রথমে অশ্রাব্য মন্তব্য বলুক 40 সাল সে পেলে 1-2-3 ইলিগাল বিবিয়া রাখতে হ্যাঁ মা বাপ নে মজবুর গিয়া ইয়া কহীন ফস গয়ে তো এক শাদি কর লি উসকে বাদ 40 সাল কে বাদ বাচ্চা পয়দা করনে কি সলাহিয়ত কে আপনে বচ্চো কো জওয়ানো কো 20-22 সাল মে শাদিয়া করাও লড়কিয়ো কো 18-20 সাল কি উম্র মে শাদিয়া করাও ফির দেখো আপকে ইয়া ভি কিতনে বচ্চা পয়দা হোতে মন্তব্যর পিছত অহংভাবত ক্ষমা প্রার্থনা নিজর বিতর্কিত মন্তব্যর বাবে ক্ষমা বিচারিলে বদরউদ্দিন আজমলে এটোর উপর মোর কোনো কমেন্ট নাই বুঝি পাইছে আমি যেটো করিব লাগিছিল মই করি দিছো ক্ষমা বিচারিব লাগিছিল বিচারিছো ভুল মই স্বীকার করিছো লজ্জিত হৈছো ইমান লৈকে মই কৈছো কিন্তু ক্ষমা বিচাৰিতেও বদরউদ্দিন আজমলৰ মনৰ পৰা আঁতৰি যোৱা নাছিল অহংকাৰ ভাব সেয়েহে ক'লে ক্ষমা বিচাৰিলো যেতিয়া খেলা খতম পয়সা হজম এতিয়া যিসকলে কৰি আছে সব পলিটিক্স কৰি আছে কৰিবলৈ দিয়া কোনো অসুবিধা নাই এতিয়া এইটোৰ ওপৰত কোনো ন কমেণ্ট মানে এই মামলাটো এতিয়া শেষ হ'ব লাগে ন কমেণ্ট এই মামলাটো এতিয়া শেষ হৈ গ'ল আৰু আপোনালোকেও ইস্কো ক্লোজ কৰক আৰু আমিও ক্লোজ কৰিছোঁ হ্যাঁ স্লিপ অফ টাং এনি টাইম মানুহ হ'ব পাৰে হৈছে মই ৰিয়েলাইজ কৰিছোঁ মই ক্ষমা বিচাৰিছোঁ খেলত ৱাপচ লৈছোঁ খেল খতম পইচা হাজাম আনকি বদরউদ্দিন আজমলৰ বিৰুদ্ধে ৰাজ্যৰ বিভিন্ন থানাত ৰুজু হোৱা সকলোবোৰ গোচৰ কৰিমগঞ্জ থানালৈ স্থানান্তৰ কৰা হৈছে বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰা ঘোষণাক এক প্ৰকাৰ প্ৰত্যাহ্বান জনাই বদরউদ্দিন আজমলে ক'লে মোৰ বিৰুদ্ধে গলিয়ে গলিয়ে কেছ দিয়ক মই ফাইট কৰিম মোৰ এডভকেট আছে তেওঁলোকে ফেচ কৰিব থানা থানা কেছ দি আছে গলিয়ে গলিয়ে কেছ দিয়ক কৈছে যিটো আছে কোৰ্টে দেখিব খালাচ হৈ গ'ল আমাৰ এডভকেট থাকিব বদরউদ্দিন আজমলৰ বিৰুদ্ধে যি গোচৰ ৰুজু হৈছে সেই গোচৰলৈ যেন আজমলে পৰোৱাই নকৰে আৰু সেয়েহে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ আহ্বান বদরউদ্দিন আজমলক এতিয়া মহানায়ক নসজাব কাৰণ একাংশ লোকৰ ওচৰত তেওঁক মহানায়ক সজোৱাবৰ বাবেই এনেধৰণৰ ষড়যন্ত্ৰ চলি থাকে আজিৰ তাৰিখত এছাম ধৰ্মান্ধ মানুহ ইছলামিক মৌলবাদ য'ত চলি থাকে সেই মানুহবিলাকে আজমলক ইতিমধ্যে নায়ক বনাই ৰাখিছে আৰু নায়ক বনাই ৰখাৰ কাৰণেই আজি অসমৰ দৰে ঠাইৰ পৰা তেখেতে বিধায়ক হৈছে সাংসদ হৈছে আমাৰ কাৰণে লজ্জাজনক কথা তেনেকুৱা এজন মানুহক আমি বিধায়ক কৰিছোঁ সাংসদ কৰিছোঁ গতিকে এই কথাটোত যাতে গইনা লৈ তেওঁলোকক আকৌ নায়কৰ পৰা সেই অঞ্চলসমূহত মহানায়ক হৈ নাযায় সেইটো আটাইতকৈ চাব লগা কথা ক্ষমা বিচাৰিলেই সকলো শেষ নহয় বুলি মন্তব্য কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই আপুনি ইমান কুৎসিত কথা এটা কোৱাত অসমৰ নহয় ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিক আঘাত কৰা কথা এটা কোৱাৰ পিছত তাক আপুনি ক্ষমা খুজিলেই কথাটো শেষ হৈ যাব তেতিয়াহ'লে মানুহে যিকোনো কথা ক'ব আৰু তাৰপিছত ক্ষমা খুজিব গতিকে কথাটো এইটো নহয় ঠিক আছে ক্ষমা খুজিছে তো তেওঁৰ অনুশোচনাত ভুগিছে যদি ভাল কথা কিন্তু কথাটো হ'ল যে তেওঁৰ কথাটো যেতিয়া কৈছিলে তাৰ পৰা বুজা যায় যে তেওঁৰ মনত এইবিলাক কথা আগৰ পৰাই আছে ৰাজনৈতিক সন্ত্ৰাসবাদী মই এইকাৰণে কৈছোঁ যে তেওঁ এখন মুখা পিন্ধি এই সন্ত্ৰাসটো চলাই আছিলে বদরউদ্দিন আজমলৰ মন্তব্যক সমালোচনা মন্ত্ৰী পীযুষ হাজৰিকাৰো ক্ষমা খোজাত ডাঙৰ ইছ্যুটো শেষ হৈ নাযায় মানুহ এজন কাবাক মাৰি পেলালোঁ আৰু ক্ষমা খুজি দিলোঁ সেই ক্ষমাটোৱে মানুহজনৰ যিজন মানুহ মৰিল তেওঁৰ প্ৰতি ন্যায় দিব নেকি প্ৰথম কথা হ'ল মানসিকতাৰ পৰিৱৰ্তন হ'ব লাগিব হিন্দু মানুহক এনেকৈ বেয়া ব্যৱহাৰ কৰা গালি পৰা আৰু মুছলমান মানুহকো এনেকৈ তেওঁলোকে কোৱা ধৰণে মেচিন হিচাপে তৈয়াৰ কৰা এই কথাবিলাকৰ মানসিকতা যিটো তাক চেঞ্জ কৰিব লাগিব আজমল ক্ষমাৰ অযোগ্য একেমুখে ক'লে শাসকীয় বিধায়কে অনুশোচনা নাই আচলতে তেওঁ ক্ষমা বুলি শব্দটো কি তেওঁ নিজেও নাজানে ভালকৈ তেওঁ অসমীয়া অভিধানখন পঢ়িব লাগে আৰু পঢ়ি পেলাই তেওঁ ভৱিষ্যতে টিভিত বাইট দিব লাগে এনেকুৱা দিব লাগে কাৰণে দিছে এনেকুৱা বাইটত আমি কেতিয়াও তেওঁক ক্ষমা কৰি নিদিওঁ বৰঞ্চ তেওঁক আমি সকীয়াই দিছোঁ অসমত বসবাস কৰা ৰাইজে তেওঁ এই কথাটো কেতিয়াও অসমীয়া ৰাইজে ক্ষমা বিচাৰিলেও তেওঁক কিন্তু ৰাজনৈতিকভাৱে প্ৰত্যুত্তৰ দিব আজমলক গোটেই অসমো নহয় তেওঁক ভাৰতবৰ্ষতে নিহিত কৰিব লাগে কিয়নো ভাৰতবৰ্ষৰ প্ৰতিচ্ছবি তেওঁ বিকৃত কৰিছে অৰ্থাৎ হিন্দু ধৰ্মাৱলম্বী লোকৰ প্ৰতি অতি নিম্ন পৰ্যায়ৰ কুৰুচিপূৰ্ণ সংকীৰ্ণ সাম্প্ৰদায়িক মন্তব্য দিয়া বদরউদ্দিন আজমলক যেন এক প্ৰকাৰ পুনৰ ৰক্ষণাবেক্ষণ দিয়াতহে উঠি পৰি লাগিছে AIDFৰ নেতৃবৰ্গ চাওক তেওঁ মিয়া বুট নালাগে আঁঠুৱাৰ তলৰ মহ
এআইডিএফৰ বিধায়ক কৰিমুদ্দিন বৰভূঞাক কলে বদৰুদ্দিন আজমল আৰু এআইডিএফৰ বিৰুদ্ধে হেনো এয়া ৰাজনৈতিক ষড়যন্ত্ৰহে। কংগ্ৰেছ বিজেপি এক হৈ এক গোট হৈ থানায় থানায় আসামের থানায় থানায় মোল্লা বদরুদ্দিন আজমল সাহেবের বিরুদ্ধে বিভিন্ন থানায় কেস করেছেন। কারণ কি, হঠাৎ কেন বিজেপির সঙ্গে ভাই কংগ্রেস? ব্যুরো রিপোর্ট, নিউজ লাইভ।